এইটো ভিডিঅ'ত আলোচনা কৰিম এ টাইগাৰ ইন দ্য জু এই পোয়েট্ৰিটোত কি ইম্পৰ্টেণ্ট কুৱেশ্যন আছে এ টু জেড এইটো ভিডিঅ'ত আলোচনা কৰিম। এই ভিডিঅ'টোত মই যিকেইটা কুৱেশ্যন আলোচনা কৰিম তাৰে ভিতৰত তোমালোক এক্সামত কমন পাবা 100% চিয়'ৰ। এতিয়া আমি চাই লওঁ কি ইম্পৰ্টেণ্ট কুৱেশ্যন আছে। যদি তোমালোক কোনোবা এটা কুৱেশ্যনৰ এনচাৰ বুজি নোপোৱা মোক কমেণ্ট কৰি ক'বা, মই তোমালোকক বুজাই দিম। এতিয়া আমি চাই লওঁ কি ইম্পৰ্টেণ্ট কুৱেশ্যন আছে। এতিয়া তোমালোক প্ৰথম ইম্পৰ্টেণ্ট কুৱেশ্যনটো চাবা। হু ৰট দ্য পয়েম এ টাইগাৰ ইন দ্য জু। এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। এই কুৱেশ্যনটোৰ এনচাৰ হ'ব লেছলি নৰিছ ৰট দ্য পয়েম এ টাইগাৰ ইন দ্য জু। হৈ গ'ল। এই কুৱেশ্যনটো মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। এতিয়া আমি নেক্সট কুৱেশ্যনলৈ গুচি যাওঁ। নেক্সট কি ইম্পৰ্টেণ্ট কুৱেশ্যন আছে চাই লওঁ। এতিয়া তোমালোক নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো চাবা। হোৱাট উড দ্য টাইগাৰ হেভ বিন ডুইং ইফ ইট ৱেৰ ইন ইটছ নেচাৰেল হেবিটেট। এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। এইটো কুৱেশ্যন মেট্ৰিকত 2016 আহিছিল। এইটো কুৱেশ্যনৰ এনচাৰ হ'ব ইফ দ্য টাইগাৰ ৱেৰ ইন ইটছ নেচাৰেল হেবিটেট ইট শুড বি লাৰ্কিং ইন শ্বেডো স্লাইডিং থ্ৰু লং গ্ৰাছ টু প্ৰে দ্য প্লাম ডেৰ। He should be snarling around the houses at the jungles, eats and terrorizing the blazars by bearing his white fungus and claws. হৈ গ'ল এইটো কুৱেশ্যনৰ এনচাৰ। এতিয়া আমি নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনলৈ গুচি যাওঁ। নেক্সট ইম্পৰ্টেণ্ট কি কুৱেশ্যন আছে এতিয়া আমি চাই লওঁ। এতিয়া তোমালোক নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো চাবা। হোৱাট ইজ এ ৱাটাৰ হোল? Why should the tiger be lurking near it? এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। এইটো কুৱেশ্যনৰ এনচাৰ হ'ব ৱাটাৰ হোল ইজ এ স্মল চ'ৰ্চ অফ ৱাটাৰ ৱেৰ অল দ্য এনিমেলছ অফ দ্য ফৰেষ্ট কাম টু ড্ৰিংক ৱাটাৰ। দ্য টাইগাৰ শুড বি লাৰ্কিং নিয়াৰ ইট টু হাণ্ট দ্য প্লাম্প ডিয়েৰ। হৈ গ'ল এইটো কুৱেশ্যনৰ এনচাৰ। এতিয়া আমি নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনলৈ গুচি যাওঁ। নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যন কি আছে চাই লওঁ। এতিয়া তোমালোক নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো চাবা। গিভ দ্য ৰাইমিং ৱৰ্ডছ। ৰেছ কেছ ইটছ কেছ বাৰ্ডছ কাৰ্ছ হাউচ মাউচ গ্ৰাছ পাছ। মানে তোমালোকৰ যিকোনো দুটা ৰাইমিং ৱৰ্ড লিখিব দিব। উদাহৰণস্বৰূপে ৰেজৰ ৰাইমিং ৱৰ্ড কি সেইটো লিখিব দিব। ৰেজৰ ৰাইমিং ৱৰ্ডটো হ'ব কেছ। বুজি পালা? ঠিক তেনেকুৱা ইটছ ইয়াৰ ৰাইমিং ৱৰ্ডটো হ'ব কেছ। বাৰ্ডছ ইয়াৰ ৰাইমিং ৱৰ্ডটো হ'ব কাৰ্ছ। হাউচ ইয়াৰ ৰাইমিং ৱৰ্ডটো হ'ব মাউচ। গ্ৰাছ ইয়াৰ ৰাইমিং ৱৰ্ডটো হ'ব পাছ। তোমালোক এই 5টা ৰাইমিং ৱৰ্ড মুখস্থ কৰি যাবা। বুজি পালা? এতিয়া আমি নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনলৈ গুচি যাওঁ। এতিয়া তোমালোক নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো চাবা। চইচ দ্য মিনিং অফ দ্য আণ্ডাৰলাইন ৱৰ্ডছ ফ্ৰম দ্য অল্টাৰনেটিভছ গিভেন ইন ব্ৰেকেটছ। কুৱেশ্যনটো কি কৈছে মানে আমাৰ এটা আণ্ডাৰলাইন কৰি দিছে ৱৰ্ড। সেই আণ্ডাৰলাইন ৱৰ্ডটোৰ মিনিং কি হ'ব সেইটো আমাক লিখিব কৈছে। এতিয়া প্ৰথম কুৱেশ্যনটো চাবা। 1 নং কুৱেশ্যনটো হি ষ্টক্স ইন হিজ বিবিড ষ্ট্ৰিপছ গ্লেৰিং ডাৰ্ক পেল। মানে বিবিড এই ৱৰ্ডটোৰ আৰু এটা মিনিং কি সেইটো আমাক লিখিব কৈছে। বিবিড এই ৱৰ্ডটোৰ আৰু এটা মিনিং হ'ল গ্লেৰিং। বুজি পালা? 3টা অপশ্যন দিছে, ইয়াৰ শুদ্ধ উত্তৰ হ'ব গ্লেৰিং। নেক্সট 2 নং কুৱেশ্যনটো চাবা। ইন হিজ কোৱাইট ৰেজ মোড ভায়লেণ্ট এংগাৰ ৱাক। মানে ৰেজ এই ৱৰ্ডটোৰ আৰু এটা মিনিং কি সেইটো আমাক লিখিব কৈছে। ৰেজ ইয়াৰ আৰু এটা মিনিং হ'ব ভায়লেণ্ট এংগাৰ। বুজি পালা? এনচাৰত মই লিখি দিছোঁ, চাই লোৱা। গ্লেৰিং ভায়লেণ্ট এংগাৰ। হৈ গ'ল। এতিয়া আমি নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনলৈ গুচি যাওঁ। এতিয়া তোমালোক 3 নং কুৱেশ্যনটো চাবা। এণ্ড ষ্টেৰেছ উইথ হিজ ব্ৰিলিয়েণ্ট আইজ ডল ভেৰি ব্ৰাইট এংগ্ৰি। মানে ব্ৰিলিয়েণ্ট এই ৱৰ্ডটোৰ আৰু এটা মিনিং কি সেইটো আমাক লিখিব কৈছে। ব্ৰিলিয়েণ্ট এই ৱৰ্ডটোৰ আৰু এটা মিনিং হ'ব ভেৰি ব্ৰাইট। বুজি পালা? এতিয়া আমি 4 নং কুৱেশ্যনলৈ গুচি যাওঁ। ইন হিজ কোৱাইট ৰেজ লাভ হেট্ৰিড ভায়লেণ্ট এংগাৰ। মানে ৰেজ এই ৱৰ্ডটোৰ আৰু এটা মিনিং কি
ভায়োলেন্ট এংগাৰ বুজি পালা তোমালোক উত্তৰত চোৱা মই লিখি দিছোঁ এনচাৰ ভেৰি ব্ৰাইট মানে ব্ৰিলিয়েণ্ট এই ৱৰ্ডটোৰ আৰু এটা মিনিং হ'ব ভেৰি ব্ৰাইট ভায়োলেন্ট এংগাৰ মানে ৰেজ এই ৱৰ্ডটোৰ আৰু এটা মিনিং হ'ব ভায়োলেন্ট এংগাৰ বুজি পালা এতিয়া আমি নেক্সট কুৱেশ্যনলৈ গুচি যাওঁ এতিয়া তোমালোক নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো চাবা ষ্টকিং দ্য লেন্থ অফ হিজ কেছ ইগনৰিং ভিজিটৰ্ছ why do you think the tiger ignores the visitors এইটো কুৱেশ্যন most important এইবাৰৰ কাৰণে এইটো কুৱেশ্যন মেট্ৰিকত 2021ত আহিছিল এইটো কুৱেশ্যনৰ এনসাৰ হ'ব the tiger was ignoring the visitors as he considers the people to be devoid of feeling the tiger feels being a wild animal he has no affair with the human being হৈ গ'ল এইটো কুৱেশ্যন আনসাৰ এতিয়া আমি নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনলৈ গুচি যাওঁ এতিয়া তোমালোক নেক্সট ইম্পৰ্টেণ্ট কুৱেশ্যনটো চাবা উইথ হোৱাট ডাজ দ্য টাইগাৰ ষ্টেৰেজ এট নাইট হাউ আৰ দ্য ষ্টাৰ্ছ টু লুক এট এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে এইটো কুৱেশ্যন মেট্ৰিকত 2021ত আহিছিল এইটো কুৱেশ্যনৰ এনসাৰ হ'ব দ্য টাইগাৰ ফিলছ very helpless in the cage. He stares with his brilliant eyes at the brilliant stars shining in the sky. He hopes for the day when he would be able to run free in the world. The stars look brilliant, thus provide him with some sort of comfort. হৈ গ'ল এইটো কুৱেশ্যনৰ এনসাৰ লিখা এইকেইটা আছিল এ টাইগাৰ ইন দ্য জু এই পয়েট্ৰিটোৰ ভিতৰত থকা most important কুৱেশ্যন যদি তোমালোক কোনোবা এটা কুৱেশ্যনৰ এনসাৰ বুজি নোপোৱা তেনেহ'লে মোক কমেণ্ট কৰি ক'বা মই তোমালোকক বুজাই দিবলৈ চেষ্টা কৰিম ভিডিঅ'টো যিমান পাৰা তোমাৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰা যাতে সিহঁতেও গম পা এইকেইটা কুৱেশ্যনৰ ভিতৰত এক্সামত কমন থাকিব যদি তুমি মোৰ চেনেলত প্ৰথমবাৰৰ হোৱা মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবা থ্যাংক ইউ ওয়াচিং দ্য ভিডিঅ'